কল টেক টকস ইউটিউব চ্যানেললৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। বন্ধুসকল, অসম টেট উত্তীর্ণ প্রার্থীসকলৰ বাবে পুনৰ আহিছে এক ভাল খবৰ। অসম সৰ্বশিক্ষা অভিযান মিশনৰ অধীনত প্ৰায় 3,500 ঠিকাভিত্তিক শিক্ষকৰ পদ খালি হৈছে আৰু তাৰ বাবে আজি বিজ্ঞাপন প্ৰকাশ পাইছে। আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক এই শিক্ষক পদৰ বাবে অৰ্হতা কিমান লাগিব, কোন জিলাত কিমান পদ খালি আছে, আবেদন কেনেদৰে কৰিব, বয়সৰ ঊৰ্ধসীমা কিমান ইত্যাদি সকলো কথা আলোচনা কৰিম। অনুগ্রহ কৰি ভিডিঅ'টো শেষলৈকে চাব। আপোনালোকে যদি এতিয়াও আমাৰ চেনেলটো সাবস্ক্রাইব কৰা নাই, তেনেহলে এনেধৰণৰ ভিডিঅ' নিয়মীয়াকৈ চাই থাকিবৰ বাবে চেনেলটো সাবস্ক্রাইব কৰি ল'ব আৰু কাষতে থকা বেলটো বজাই দিব। আহক তেতিয়াহলে আমি দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, এইটোৱে হৈছে আজি প্ৰকাশিত অসম সৰ্বশিক্ষা অভিযান মিশনৰ অধীনৰ প্ৰায় 3,500 খালী শিক্ষক পদৰ বাবে প্ৰকাশিত বিজ্ঞাপন। ইয়াতে স্পষ্টকৈ উল্লেখ কৰা আছে, এডভাৰ্টাইজমেণ্ট ফৰ ৰিক্ৰুইটমেণ্ট অফ এছিষ্টেণ্ট টিচাৰ্চ ফ্ৰম আছাম টেট কোৱালিফাইড কেণ্ডিডেটছ, অৰ্থাৎ কেৱল অসম টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলেহে এই খালী পদসমূহৰ বিপৰীতে আবেদন কৰিব পাৰিব। আৰু ইয়াতে উল্লেখ কৰা হৈছে যে এই খালী পদসমূহ বিশেষকৈ যিবিলাক বিদ্যালয়ত শিক্ষক ছাত্ৰৰ অনুপাত বেছি আছে সেই বিদ্যালয়বোৰত নিযুক্তি দিয়া হ'ব, আৰু এই বিদ্যালয়সমূহ সাধাৰণতে ৰিম'ট আৰু আইছ'লেটেড এৰিয়াত অৱস্থিত। এই পদসমূহৰ বাবে অনলাইন আবেদন উপযুক্ত প্ৰাৰ্থীৰ পৰা আবেদন কৰা হৈছে। বিজ্ঞাপনটোত খালী পদৰ সংখ্যা যিমান উল্লেখ কৰা হৈছে সেই খালী পদৰ সংখ্যা বৃদ্ধি হ'ব পাৰে, কাৰণ বৰ্তমান যি নিয়মীয়া শিক্ষক নিযুক্তি প্ৰক্ৰিয়া চলি আছে তাৰ ফলত খালী পদৰ সংখ্যা বৃদ্ধি হ'ব পাৰে, সেই কথাও ইয়াত স্পষ্টকৈ উল্লেখ কৰা হৈছে। আৰু সেই খালী পদৰ বাবে পৃথককৈ কোনো বিজ্ঞাপন প্ৰকাশ কৰা নহয়, এই বিজ্ঞাপনৰ জৰিয়তে সেই খালী পদসমূহো পূৰণ কৰা হ'ব। ইয়াতে ডিষ্ট্ৰিক্ট ৱাইজ কেটেগৰি ৱাইজ ভেকেঞ্চি পজিশ্যন অফ পোষ্ট ইন লোৱাৰ প্ৰাইমেৰী উল্লেখ কৰা হৈছে। বৰপেটাত সৰ্বমুঠ 256টা, বিশ্বনাথত 75টা, বঙাইগাঁৱত 42টা, কাছাৰত 347টা, এনেদৰে মুঠ 26খন ডিষ্ট্ৰিক্টৰ বাবে সৰ্বমুঠ 2,966টা খালী পদৰ বিজ্ঞাপন প্ৰকাশ কৰা হৈছে। ঠিক একেদৰে আপাৰ প্ৰাইমেৰী ছ'চিয়েল ছায়েন্সৰ বাবে বৰপেটাত 34টা, বিশ্বনাথত 16টা, বঙাইগাঁৱত 22টা আৰু এনেদৰে সৰ্বমুঠ 26খন জিলাত 548টা খালী পদৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰা হৈছে। ঠিক একেদৰে আপাৰ প্ৰাইমেৰী মেথছ আৰু ছায়েন্স পদৰ বাবে বৰপেটাত 8টা, বিশ্বনাথত 2টা, বঙাইগাঁৱত 5টা, কাছাৰত 24টা, এনেদৰে সৰ্বমুঠ 25খন জিলাৰ বাবে 239টা খালী পদৰ বিজ্ঞাপন প্ৰকাশ কৰা হৈছে। এই খালী পদসমূহৰ বাবে যিসকল প্ৰাৰ্থীয়ে আবেদন কৰিব সেই প্ৰাৰ্থীসকলৰ ন্যূনতম বয়স 18 বছৰ আৰু সৰ্বাধিক বয়স 40 বছৰ ভিতৰত থাকিব লাগিব। অৱশ্যে OBC MOBC প্ৰাৰ্থীসকলৰ বাবে 43 বছৰ, SC ST প্লেইন ST হিলছ কেটেগৰীৰ প্ৰাৰ্থীসকলৰ বাবে 45 বছৰ আৰু পাৰ্চন উইথ ডিজেবিলিটিৰ প্ৰাৰ্থীসকলৰ বাবে সৰ্বাধিক বয়স 50 বছৰ হ'ব পাৰিব 1 জানুৱাৰী 2020 তাৰিখত। উপযুক্ত প্ৰাৰ্থীসকলে অহা 27 ছেপ্টেম্বৰৰ দিনৰ 10 বজাৰ পৰা 11 অক্টোবৰৰ মাজনিশালৈকে SSA.assam.gov.in এই ৱেবছাইটৰ জৰিয়তে অনলাইন আবেদন কৰিব পাৰিব। এজন কেণ্ডিডেটে মাত্ৰ 1খন জিলাৰ 1টা পোষ্টৰ বিপৰীতেহে আবেদন কৰিব পাৰিব। ইয়াৰ বাহিৰে যদি কোনো প্ৰাৰ্থীয়ে 1খনতকৈ বেছি জিলাত বা 1টাতকৈ বেছি পোষ্টত আবেদন কৰে তেনেহ'লে তেওঁলোকৰ প্ৰাৰ্থিত্ব নাকচ কৰা হ'ব বুলি ইয়াত উল্লেখ কৰা হৈছে। বৰ্তমান কৰোণা মহামাৰীৰ পৰিস্থিতিৰ বাবে যিহেতু ফিজিকেল ডকুমেণ্ট ভেৰিফাই কৰাটো সম্ভৱ নহয়, গতিকে ইয়াতে কোৱা হৈছে যে প্ৰাৰ্থীসকলৰ যিসমূহ অনলাইন এপ্লিকেশ্যন আৰু ডকুমেণ্টছ সেইখিনি মডাৰ্ণ টেকন'লজি ব্যৱহাৰ কৰি সেইসমূহৰ জেনুইননেছ চেক কৰা হ'ব আৰু কম্পিটেণ্ট বোৰ্ড, কাউন্সিল, ইউনিভাৰ্চিটি অথৰিটিৰ পৰা সেইসমূহ ভেৰিফিকেশ্যন কৰা হ'ব। তাৰপিছতো যদি কৰ্তৃপক্ষই বিচাৰে যে প্ৰাৰ্থীসকলৰ ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰাৰ প্ৰয়োজন আছে তেনেহ'লে ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ ব্যৱস্থা কৰা হ'ব পাৰে। যিসকল প্ৰাৰ্থীয়ে ইতিমধ্যে লোৱাৰ প্ৰাইমেৰী স্কুলত ৰেগুলাৰ বা কণ্ট্ৰেকচুৱেল শিক্ষক হিচাপে
কৰ্মৰত হৈ আছে সেই প্ৰাৰ্থীসকলে পুনৰ এই বিজ্ঞাপনৰ বিপৰীতে এল পি শিক্ষক পদৰ বাবে আবেদন কৰিব নোৱাৰিব আৰু যিসকল প্ৰাৰ্থীয়ে ৰেগুলাৰ বা কণ্ট্ৰেকচুৱেল শিক্ষক হিচাপে আপাৰ প্ৰাইমেৰী বিদ্যালয়ত কৰ্মৰত হৈ আছে তেওঁলোকে এই বিজ্ঞাপনৰ বিপৰীতে আপাৰ প্ৰাইমেৰী শিক্ষক পদৰ বাবে আবেদন কৰিব নোৱাৰিব যদিহে কোনো প্ৰাৰ্থীয়ে ইয়াৰ পিছতো আবেদন কৰে কৰ্মৰত প্ৰাৰ্থীয়ে ইয়াৰ পিছতো যদি আবেদন কৰে তেনেহ'লে তেওঁলোকৰ প্ৰাৰ্থিত্ব নাকচ কৰা হ'ব পাৰে এতিয়া আমি চাই লওঁ আহক এচেঞ্চিয়েল এডুকেশ্যনেল কোৱালিফিকেশ্যন অৰ্থাৎ শিক্ষাগত অৰ্হতা কোনটো পদৰ বিপৰীতে কি লাগিব এচিষ্টেণ্ট টিচাৰ লোৱাৰ প্ৰাইমেৰী কমেও 50% নম্বৰসহ হায়াৰ ছেকেণ্ডেৰী উত্তীৰ্ণ হোৱাৰ লগতে এল পি টেট উত্তীৰ্ণ হ'ব লাগিব আৰু দুবছৰীয়া ডিপ্ল'মা ইন এলিমেণ্টাৰী এডুকেশ্যন পাছ কৰা হ'ব লাগিব অথবা কমেও 45% নম্বৰসহ হায়াৰ ছেকেণ্ডেৰী উত্তীৰ্ণ হোৱাৰ লগতে অসম টেট উত্তীৰ্ণ হ'ব লাগিব আৰু দুবছৰীয়া ডিপ্ল'মা ইন এলিমেণ্টাৰী এডুকেশ্যন পাছ কৰা হ'ব লাগিব বা কমেও 50% নম্বৰসহ হায়াৰ ছেকেণ্ডেৰী উত্তীৰ্ণ হোৱাৰ লগতে আছাম এল পি টেট উত্তীৰ্ণ হ'ব লাগিব আৰু 4 বছৰীয়া বেচেলৰ অফ এলিমেণ্টাৰী এডুকেশ্যন পাছ কৰা হ'ব লাগিব অথবা কমেও 50% নম্বৰসহ হায়াৰ ছেকেণ্ডেৰী উত্তীৰ্ণ হোৱাৰ লগতে আছাম এল পি টেট উত্তীৰ্ণ হ'ব লাগিব আৰু 2 বছৰীয়া ডিপ্ল'মা ইন এলিমেণ্টাৰী এডুকেশ্যন স্পেচিয়েল এডুকেশ্যন উত্তীৰ্ণ হোৱা হ'ব লাগিব অথবা যিকোনো ইউ জি চিৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত বিশ্ববিদ্যালয়ৰ পৰা গ্ৰেজুৱেশ্যন থাকিব লাগিব লগতে অসম এল পি টেট উত্তীৰ্ণ হোৱাৰ লগতে 2 বছৰীয়া ডিপ্ল'মা ইন এলিমেণ্টাৰী এডুকেশ্যন উত্তীৰ্ণ হোৱা হ'ব লাগিব গ্ৰেজুৱেশ্যন বা পষ্ট গ্ৰেজুৱেশ্যন কমেও 50% নম্বৰসহ ইউ জি চিৰ স্বীকৃতিপ্ৰাপ্ত কোনো বিশ্ববিদ্যালয়ৰ পৰা উত্তীৰ্ণ হোৱাৰ লগতে আছাম এল পি টেট উত্তীৰ্ণ হ'ব লাগিব আৰু লগতে বেচেলৰ ইন এডুকেশ্যন অৰ্থাৎ বি এড ডিগ্ৰী থকা হ'ব লাগিব এচিষ্টেণ্ট টিচাৰ আপাৰ প্ৰাইমেৰী ছ'চিয়েল ছায়েন্সৰ বাবে ইউ জি চিৰ স্বীকৃতিপ্ৰাপ্ত কোনো বিশ্ববিদ্যালয়ৰ পৰা গ্ৰেজুৱেশ্যন ডিগ্ৰীধাৰী হ'ব লাগিব লগতে অসম ইউ পি টেট আৰু 2 বছৰীয়া ডিপ্ল'মা ইন এলিমেণ্টাৰী এডুকেশ্যন পাছ কৰা হ'ব লাগিব অথবা স্নাতক বা স্নাতকোত্তৰ ডিগ্ৰী কোনো ইউ জি চি স্বীকৃতিপ্ৰাপ্ত বিশ্ববিদ্যালয়ৰ পৰা কমেও 50% নম্বৰসহ উত্তীৰ্ণ হ'ব লাগিব লগতে অসম ইউ পি টেট আৰু বেচেলৰ ইন এডুকেশ্যন উত্তীৰ্ণ হোৱা হ'ব লাগিব অথবা গ্ৰেজুৱেশ্যন কমেও 45% নম্বৰসহ ইউ জি চি ৰিকগনাইজ কোনো বিশ্ববিদ্যালয়ৰ পৰা উত্তীৰ্ণ হোৱাৰ লগতে অসম ইউ পি টেট আৰু 1 বছৰীয়া বেচেলৰ ইন এডুকেশ্যন বি এড ডিগ্ৰী উত্তীৰ্ণ হোৱাৰ লগতে এন চি টিৰ অন্যান্য নিয়মাৱলীসমূহ পালন কৰা হ'ব লাগিব অথবা কমেও 50% নম্বৰসহ ইউ জি চিৰ স্বীকৃতিপ্ৰাপ্ত কোনো বিশ্ববিদ্যালয়ৰ পৰা অসম ইউ পি টেট পাছ কৰাৰ লগতে 1 বছৰীয়া বেচেলৰ ইন এডুকেশ্যন স্পেচিয়েল এডুকেশ্যনত ডিগ্ৰীধাৰী হ'ব লাগিব এচিষ্টেণ্ট টিচাৰ আপাৰ প্ৰাইমেৰী মেথছ এণ্ড ছায়েন্সৰ বাবে ইউ জি চিৰ স্বীকৃতিপ্ৰাপ্ত কোনো বিশ্ববিদ্যালয়ৰ পৰা বি এছ চি ডিগ্ৰীধাৰী হোৱাৰ লগতে আছাম ইউ পি টেট আৰু 2 বছৰীয়া ডিপ্ল'মা ইন এলিমেণ্টাৰী এডুকেশ্যন উত্তীৰ্ণ হোৱা হ'ব লাগিব অথবা ইউ জি চিৰ স্বীকৃতিপ্ৰাপ্ত কোনো বিশ্ববিদ্যালয়ৰ পৰা বি এছ চি বা এম এছ চি কমেও 50% নম্বৰসহ উত্তীৰ্ণ হোৱা হ'ব লাগিব আৰু অসম ইউ পি টেট আৰু বেচেলৰ ইন এডুকেশ্যন অৰ্থাৎ বি এড ডিগ্ৰী উত্তীৰ্ণ হোৱা হ'ব লাগিব অথবা ইউ জি চিৰ স্বীকৃতিপ্ৰাপ্ত কোনো বিশ্ববিদ্যালয়ৰ পৰা কমেও 45% নম্বৰসহ বি এছ চি উত্তীৰ্ণ হ'ব লাগিব আৰু অসম ইউ পি টেট উত্তীৰ্ণ হোৱাৰ লগতে 1 বছৰীয়া বেচেলৰ ইন এডুকেশ্যন পাছ কৰা হ'ব লাগিব বা ইউ জি চিৰ স্বীকৃতিপ্ৰাপ্ত কোনো বিশ্ববিদ্যালয়ৰ পৰা কমেও 50% নম্বৰসহ বি এছ চি ডিগ্ৰী থাকিব লাগিব আৰু অসম ইউ পি টেট পাছ কৰাৰ লগতে 1 বছৰীয়া বেচেলৰ ইন এডুকেশ্যন স্পেচিয়েল এডুকেশ্যন উত্তীৰ্ণ হোৱা হ'ব লাগিব অৱশ্যে এছ চি এছ টি প্লেইন এছ টি হিলছ অ' বি চি এম অ' বি চি আৰু ফিজিকেলি হেণ্ডিকেপ কেণ্ডিডেটসকলৰ বাবে 5% নম্বৰ ৰেহাইৰ ব্যৱস্থা থাকিব অসম চৰকাৰৰ এলিমেণ্টাৰী এডুকেশ্যন ডিপাৰ্টমেণ্টৰ 2018 চনৰ 2 নৱেম্বৰৰ অধিসূচনা অনুসৰি পাৰ্চন উইথ ডিচেবিলিটিজ অৰ্থাৎ দিব্যাংগ ব্যক্তিসকলে তলত উল্লেখ কৰা কেটেগৰীৰ দিব্যাংগ ব্যক্তিসকলে এই খালী পথসমূহৰ বাবে আবেদন কৰিব পাৰিব ব্লাইণ্ডনেছ এণ্ড ল' ভিজন ডিফ এণ্ড হাৰ্ড অফ হিয়েৰিং এণ্ড লকোমটৰ ডিজেবিলিটি ইনক্লুডিং চেৰিবেল পালচি লেপ্ৰচি ইত্যাদি দিব্যাংগ ব্যক্তিসকলেও এই খালী পথসমূহৰ বিপৰীতে আবেদন কৰিব পাৰিব চৰকাৰী নীতি নিয়ম অনুসৰি অ' বি চি এম অ' বি চি এছ চি এছ টি প্লেইন এছ টি হিলছ ইকনমিকেলি উইকাৰ ছেকশ্যন পাৰ্চন উইথ ডিজেবিলিটি
ওমেন এই সকল প্রার্থীর বাবে পদ সংরক্ষণের ব্যবস্থা থাকিব। অসম সরকার 2019 চনের 10 এপ্রিল তারিখের অধিসূচনা অনুসরি ইকোনমিক্যালি উইকার সেকশনের প্রার্থী সকলের বাবেও পদ সংরক্ষণের ব্যবস্থা থাকিব। যখন প্রার্থীয়ে ন্যাশনাল ইনস্টিটিউট অফ ওপেন স্কুলিংয়ের অধীনত ওপেন এন্ড ডিস্টেন্স লার্নিংয়ের দ্বারা 18 মহিয়া ডিএলএড কোর্স সমাপ্ত করেছে, সেই প্রার্থী সকলের ডিএলএড কোর্স আর দুবছরীয় ডিএলএড কোর্স সমপর্যায়ের হব আর এই দুইখিনি প্রার্থীয় খালি পদ সমূহের বিপরীতে আবেদন করে পারিব। কমেও 50% নম্বর সহ স্নাতক বা স্নাতকোত্তর ডিগ্রিধারী যখন প্রার্থীয়ে লোয়ার প্রাইমারি টেট পাস করেছে আর যখন প্রার্থীর বেচেলর অফ এডুকেশন অর্থাৎ বিএ ডিগ্রি আছে, সেই প্রার্থী সকলেও এলপির খালি পদ সমূহের বিপরীতে আবেদন করে পারিব। কিন্তু সেই প্রার্থী সকলে এনসিটির নিয়মাবলী অনুসরি এক ছমহিয়া ব্রিজ কোর্স সম্পন্ন করব লাগিব। শিক্ষক সকলক তেওঁলোকৰ টেটৰ ল্যাঙ্গুয়েজ ওয়ানৰ পেপাৰ অনুসৰি সেই মিডিয়ামৰ বিদ্যালয় সমূহত নিযুক্তি প্ৰদান কৰা হ'ব। কেৱল বেংগলী, মাৰ, মণিপুৰী, হিন্দী মিডিয়াম টেট কোৱালিফাইড শিক্ষকসকলেহে বৰাকভেলীৰ জিলাসমূহত অৰ্থাৎ কাছাৰ, কৰিমগঞ্জ আৰু হাইলাকান্দিত আবেদন কৰিব পাৰিব, অৰ্থাৎ তেওঁলোকে সেই নিৰ্দিষ্ট জিলাকেইখনৰে নিযুক্তি লাভ কৰিব। এতিয়া আমি চাই লওঁচোন আহক ছিলেকশ্যন প্ৰচেছ কেনেদৰে প্ৰাৰ্থীসকল ছিলেক্ট কৰা হ'ব। লোৱাৰ প্ৰাইমেৰীৰ বাবে, হায়াৰ ছেকেণ্ডেৰীৰ বাবে 100 মাৰ্ক থাকিব, এলপি টেট 100 নম্বৰ হ'ব, ডিএলএড বা বিএডৰ বাবে 100 নম্বৰ থাকিব, এনচিচি চি চাৰ্টিফিকেটৰ বাবে 10 নম্বৰ আৰু বি চাৰ্টিফিকেটৰ বাবে 5 নম্বৰ থাকিব, অৰ্থাৎ এনচিচিত সৰ্বাধিক 10 নম্বৰ থাকিব, স্পৰ্টছ অৰ্থাৎ অসমক ৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰতিনিধিত্ব কৰা প্ৰাৰ্থীসকলৰ বাবে এই নম্বৰ প্ৰদান কৰা হ'ব, ইয়াৰ বাবে সৰ্বাধিক 10 নম্বৰ থাকিব, এচিভমেণ্ট ইন ফাইন আৰ্টছ এণ্ড কালচাৰেল এক্টিভিটিজ অৰ্থাৎ অসমক ৰাষ্ট্ৰীয় পৰ্যায়ত যিকোনো ধৰণৰ সাংস্কৃতিক বা ফাইন আৰ্টছত প্ৰতিনিধিত্ব কৰা প্ৰাৰ্থীসকলে এই নম্বৰ লাভ কৰিব আৰু ইয়াৰ বাবে সৰ্বাধিক 10 নম্বৰ থাকিব। এনেদৰে সৰ্বমুঠ 330 নম্বৰৰ পৰা প্ৰাৰ্থীসকলক নিৰ্বাচিত কৰা হ'ব। ঠিক একেদৰে আপাৰ প্ৰাইমেৰীৰ বাবে হায়াৰ ছেকেণ্ডেৰীত 100 নম্বৰ থাকিব, গ্ৰেজুৱেশ্যনত 100 নম্বৰ থাকিব, আছাম টেট ইউপিত 100 নম্বৰ থাকিব, এন চি টি নটিফাইড প্ৰফেচনেল কোৱালিফিকেশ্যন অৰ্থাৎ ডি এল এড বি এড ইত্যাদিৰ বাবে 100 নম্বৰ থাকিব, এন চি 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 চাৰ্টিফিকেটৰ বাবে 10 নম্বৰ আৰু বি চাৰ্টিফিকেটৰ বাবে 5 নম্বৰ অৰ্থাৎ সৰ্বাধিক 10 নম্বৰ থাকিব এন চি চিত, স্পৰ্টছত থাকিব সৰ্বাধিক 10 নম্বৰ, ইয়াৰ বাবে প্ৰাৰ্থীসকলে ৰাষ্ট্ৰীয় পৰ্যায়ত স্পৰ্টছত অসমক প্ৰতিনিধিত্ব কৰা হ'ব লাগিব, ফাইন আৰ্ট আৰু কালচাৰেল এক্টিভিটিত সৰ্বাধিক 10 নম্বৰ থাকিব আৰু ইয়াৰ বাবেও প্ৰাৰ্থীসকলে অসমক ৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰতিনিধিত্ব কৰা হ'ব লাগিব আৰু আপাৰ প্ৰাইমেৰীৰ বাবে সৰ্বমুঠ 430 নম্বৰৰ ভিতৰত প্ৰাৰ্থীসকলক নিৰ্বাচন কৰা হ'ব। গতিকে ভিডিঅ'টো ইমানেই আছিলে, আশা কৰিছোঁ আপোনালোকে আজিৰ এই ভিডিঅ'টোৰ পৰা অসম সৰ্বশিক্ষা অভিযান মিছনৰ অধীনত খালী হোৱা প্ৰায় 3,500 শিক্ষক পদৰ বাবে কেনেদৰে আবেদন কৰিব লাগিব, শিক্ষাগত অৰ্হতা কিমান লাগিব, বয়সৰ নিম্নসীমা আৰু উৰ্ধসীমা কিমান আদি কথাবোৰ ভালদৰে বুজিব পাৰিলে। আশা কৰিছোঁ আপোনালোকে আজিৰ ভিডিঅ'টো যথেষ্ট ভাল পালে, যদি ভিডিঅ'টো ভাল পালে এটা লাইক কৰিব, আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহ'লে এনেধৰণৰ ভিডিঅ' নিয়মীয়াকৈ চাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু কাষতে থকা বেলটো বজাই দিব। থেংক ইউ।